বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'লৈ আৰু আজিৰ এই ভিডিঅ'ত আমি আলোচনা কৰিবলৈ লৈছোঁ নেৰেশ্যনৰ ওপৰত অসম পুলিচৰ বাবে যি অসম পুলিচৰ কমন এক্সাম হ'বলৈ গৈ আছে সেই এক্সামৰ বাবে যি ইংলিছ গ্ৰামাৰ আহিব তাৰ বাবে নেৰেশ্যন আমাক চাবই লাগিব আৰু নেৰেশ্যনৰ বিষয়ে আজিৰ আমাৰ এই ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু অতি সোনকালে চাই লৈছোঁ আমাৰ প্ৰথম কুৱেশ্যনটো আমি আলোচনা কৰিম ডাইৰেক্টলি যিহেতু আমাক এম চি কিউ টাইপ আহিব এম চি কিউ টাইপ আহিলেও কিন্তু আমি বস্তুখিনি জানিব লাগিব তেতিয়াহে ইংৰাজী গ্ৰামাৰৰ যিকোনো পাৰ্টৰ আমি চিলেকশ্যন কৰিব পাৰিম যে এইটো শুদ্ধ বা এইটো ভুল যদি আপোনালোকে বস্তুখিনি বুজি নাপায় তেনেহ'লে কিন্তু আই ডি এথ আপোনালোকে কৰিব নোৱাৰে ইংৰাজী গ্ৰামাৰ আইডিয়াত কৰিলে ভুল হোৱাৰ মানে নাইণ্টি পাৰ্চেণ্ট চান্স থাকে গতিকে আপোনালোকে বুজি কিনে যদি কৰে বস্তুটো এবাৰ কৰি লৈ যদি কৰে তেন্তে গণিতৰ নিচিনা কিন্তু মানে নাম্বাৰ কাটাৰ বা আপোনালোকে ভুল হোৱাৰ চাঞ্চ খুব কম থাকে গতিকে আমি অপশ্যন দিয়া থাকিলেও আমি বস্তুটো প্ৰথমতে চাম যে ক'ত কেনেকৈ কি হ'ব লাগিব কি বস্তু কি কি বস্তু চেঞ্জ হ'ব নেৰেশ্যনত কি কি বস্তু ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট লৈ গ'লে কেনেধৰণৰ চেণ্টেঞ্চত কি কি চেঞ্জ হয় সেই গোটেইখিনি বস্তু আমি অলপ অলপকৈ চাম চ' আৰম্ভ কৰিছোঁ আজিৰ এই প্ৰথম ভিডিঅ'ৰ প্ৰথমটো কুৱেশ্যনটো ছ' ইয়াত প্ৰথম চেণ্টেন্সটো যদি আপোনালোকে চাই প্ৰথম কুৱেশ্যনৰ ছ' ইয়াত চাব আপোনালোকে এইটো এটা এচাৰ্টিভ চেণ্টেন্স আৰু এচাৰ্টিভ চেণ্টেন্সৰ যদি আপোনালোকে ইনভাৰ্টেড কমাৰ ভিতৰৰ বাক্যটো চাই আই উইল নট এটেণ্ড দ্য অফিচ টুমৰ' সেইটো হ'ল এটা এচাৰ্টিভ চেণ্টেন্স আৰু এই চেণ্টেঞ্চটো কি কোন টেন্সত আছে ফিউচাৰ ইনডিফিনিট টেন্সত আছে গতিকে এইফালে আছে পাৰ্চেণ্ট ডিফিনিট টেন্স গতিকে যিহেতু এছাৰ্টিভ চেণ্টেন্স ইয়াত আমাৰ বৰ বিশেষ ভাবিবলগীয়া নাই আমাৰ যি নৰ্মাল ফৰ্মুলা আছে জেনেৰেল ফৰ্মুলা বুলি ক'ব পাৰি আপোনালোকে যিটো আমি সদায় ব্যৱহাৰ কৰোঁ নেৰেশ্যনৰ ক্ষেত্ৰত সেইটো ব্যৱহাৰ কৰিলেই হ'ল যে আমাৰ দ্য ক্লাৰ্ক চেইড টু মি এইটো হ'ব দ্য ক্লাৰ্ক টল থি তাৰপিছত ইয়াত ঊৰ্ধ কমা কমা উঠি যাব আৰু তাৰপিছত এটা বহিব ডেট শব্দটো ডেট ৱৰ্ডটো আমি আনিব লাগিব ইয়াৰ মাজত তাৰপিছত যিটো এই চেণ্টেঞ্চটো আছে আই উইল নট এটেণ্ড দ্য অফিচ টুমৰ' ইনভাৰ্টেড কুমাৰ ভিতৰৰখিনি এইখিনি কিছু পৰিমাণে চেঞ্জ হয় কেনেকৈ চেঞ্জ হয় ছাপ'জ ছাবজেক্ট আছে আই যিহেতু এইটো ফাৰ্ষ্ট পাৰ্চন ফাৰ্ষ্ট পাৰ্চন থাকিলে এইটো চেঞ্জ হয় আৰু ফাৰ্ষ্ট পাৰ্চন ইয়াত তাৰ লগত সম্পৰ্কিত হৈ আছে দ্য ক্লাৰ্কৰ লগত সম্পৰ্কিত হৈ আছে গতিকে দ্য ক্লাৰ্ক মানেই আই আৰু আই মানে দ্য ক্লাৰ্ক গতিকে আই দ্য ক্লাৰ্ক হিচাপত ই সি হৈ যাব ইয়াত আহি ইয়াত আহি সি হৈ যাব তাৰপিছত উইল নট এটেণ্ড দ্য অফিচ টুমৰো যিহেতু ফিউচাৰ ইণ্ডিফিনিটেঞ্চ হৈ আছে গতিকে আমি জাষ্ট উইলৰ ক্ষেত্ৰত বা চেলৰ ক্ষেত্ৰত উট বা শ্বুড ব্যৱহাৰ কৰিলেই হয় গতিকে উইল আছে আমি উট ব্যৱহাৰ কৰিলোঁ হিৰ লগত হি উট তাৰপিছত নৰ্থ নৰ্টেই হ'ব এটেণ্ড এটেণ্ডেই হ'ব আৰু বাকী একো চেঞ্জ কৰিব নালাগা নাই কিন্তু ইয়াত চাওক টুমৰো শব্দ এটা আহিছে এই টুমৰ শব্দটো থাকিলে আমি কি কৰোঁ দ্য নেক্সট ডে' য়সটাৰ ডে' থাকিলে দ্য প্ৰিভিয়াছ ডে এনেকুৱা ধৰণৰ কিছুমান শব্দ চেঞ্জ হয় আৰু এই চেঞ্জ হোৱা শব্দটোৰ ভিতৰত টুমৰ' এটা গতিকে টুমৰ' থাকিলে আমি দ্য নেক্সট ডে ব্যৱহাৰ কৰিম গতিকে এই ক্ষেত্ৰত আমি শুদ্ধ উত্তৰটো পাম দ্য ক্লাৰ্ক টলট মি ডেট এইখিনি হ'ব দ্য ক্লাৰ্ক টল্ট মি ডেট গোটেইখিনিতে আছে দ্য ক্লাৰ্ক টল্ট মি ডেট খালি বি নাম্বাৰত নাই গতিকে বি নাম্বাৰ ফাৰ্ষ্ট ফাৰ্ষ্টতে কাটা ই নহ'ব তাৰপিছত এ আৰু বি এ আৰু ছিট আছে দ্য ক্লাৰ্ক টল্ট মি ডেট তাৰপিছত আমাক লাগে হি উউড নট চ' সেই উদন দুয়োটাতে আছে আপোনালোকে চাব ভালকৈ দুয়োটাতে সি উদন আছে এট এন দ্যা অফিচ টুমৰো আছে আৰু এট এন দ্য অফিচ নেক্সট ডে' আছে দ্য নেক্সট ডে' আছে গতিকে টুমৰটো আমাৰ ভুল হ'ব কাৰণ টুমৰ ইনডাইৰেক্টত যায় টুমৰো থাকিব নোৱাৰে ই দ্য নেক্সট ডে' হ'ব গতিকে দ্য নেক্সট ডে থকা অপশ্যনটো শুদ্ধ এইটো একেবাৰে সহজ ধৰণৰ আৰু নেৰেশ্যনৰ প্ৰথম আমি যেতিয়া নেৰেশ্যন কৰোঁ বা বেচিক একদম বেচিক এটা চেণ্টেঞ্চ গতিকে ইয়াত ভাবিবলগীয়া বৰ বিশেষ নাই যিসকলে জানে ছ' আমি ডিছকাছ কৰিলোঁ এতিয়া দুই নম্বৰ কুৱেশ্যন লৈ আহিছোঁ হৰি চেইড টু দেম মাহন ডিড নট শ্লিভ হিয়াৰ য় য়েষ্টাৰডে চ' ইয়াত আহিছে য়েষ্টাৰডে' চ' যিয়ে নহওক এইটো এটা চিম্পুল চেণ্টেন্স বা এছাৰ্টিভ চেণ্টেন্সৰে চিম্পুল কেটাগৰীৰ এটা চেণ্টেঞ্চ ছ' ইয়াত হৰি চেড টু ডেম এইটো সকলোৱে জানে হৰি টল ডেম হ'ব ঠিক আছে তাৰপিছত ইনভাৰ্টেড কমা উঠি যাব বা কমা উঠি যাব আৰু তাৰ ঠাইত এটা ডেট শব্দ আহিব এই ডেটটো আহিছে তিনিওটা চেণ্টেন্সত গতিকে ডেট আহিল তাৰপিছত মহন ছ' এই মোহনৰ ক্ষেত্ৰত আমি ইয়াক মোহন বুলিয়েই ব্যৱহাৰ কৰিব পাৰোঁ কাৰণ হৰি আৰু মোহন দুয়োজন আলাদা আলাদা হৈ আছে গতিকে দুয়োজন যিহেতু আলদা আলাদা মানুহ কাই কোনো কাৰো লগত সম্পৰ্কিত নহয় বা সেইজন মানুহেই নহয় গতিকে মহন থাৰ্ড পাৰ্চন যিহেতু থাৰ্ড পাৰ্চনৰ ইনভাৰ্টেড কামৰ ভিতৰত যদি থাৰ্ড পাৰ্চন থাকে তাক আমি চেঞ্জ কৰিব নালাগে নেৰেশ্যনৰ ক্ষেত্ৰত ইনডাইৰেক্টলি যেতিয়া নিয়া হয় গতিকে মোহন মোহনে থাকিব তাৰপিছত যিহেতু এইটো পাছ টেঞ্চ হৈ আছে ছেইড আঁচিছে গতিকে এই ক্ষেত্ৰত যি টেন্স আছে এই তাৰ সেই টেঞ্চটো চেঞ্জ হয় কেনেকুৱাকৈ চেঞ্জ হয় এই বিষয়ে এটা মানে ক'বলৈ গ'লে এটা ডাঙৰ ভিডিঅ' হৈ যাব গতিকে আপোনালোকে ভিডিঅ' আছেই নেৰেশ্যনৰ ওপৰত এটা ভালকৈ ক্লাছ দিয়া আছে গতিকে আপোনালোকে চাব পাৰে সেইটো কেনেকৈ টেন্সৰ ক্ষেত্ৰত চেঞ্জ হয় বা আপোনালোকে জানেই বহুতেই গতিকে যেতিয়া পাষ্ট টেন্স থাকে এই টেন্সটো চেঞ্জ হয় ছাপ'জ ফিউচাৰ টেঞ্চ থাকিলে উই উট বা শ্বুড হয় তেনেকুৱা ধৰণৰ মই যে আগত কৈ আহিলোঁ তেনেকুৱাকৈ যদি পাষ্ট টেঞ্চ থাকে তেন্তে পাষ্ট টেঞ্চটো পাষ্ট পাৰফেক্ট হৈ যায় চ' ইয়াত পাষ্ট টেঞ্চ আছে ডিড নট আহিছে গতিকে পাষ্ট টেন্স আছে আৰু এইটো পাষ্ট পাৰফেক্ট টেঞ্চ হৈ যাব গতিকে মহন হেড নট তাৰপিছত ভাৰ্ভ থ্ৰী আহিব যিহেতু হেড আহিছে ভাৰ্ভ পাষ্ট পাৰফেক্ট টেঞ্চৰ কাৰণে গতিকে শ্লিপ আৰু শ্লিপ হৈ নাথাকে ই শ্লাফ হৈ যাব তাৰপিছত হিয়াৰটো হিয়াৰ এটা শব্দ যি ইণ্টাৰেক জেনেৰেশ্যনত গ'লে হিয়াৰটো ডিয়াৰ হৈ যায় চ' ডিয়াৰ হৈছে তাৰপিছত য়েষ্টাৰ ডে' দ্য প্ৰিভিয়াছ ডে' হ'ব গতিকে হৰি টলথ দেম ডেট মহন হেডনট স্লেপথ হ'ব কাৰণ এইটো পাষ্ট ইনডিফিনিট টেন্সৰ পৰা আমি পাষ্ট পাৰফেক্ট কৰিব লাগিব হয়নে নহয় ইন ডাইৰেক্ট জেনেৰেশ্যন লৈ গ'লে যেতিয়া আমাৰ ৰিপৰ্টিং স্পীচটো পাষ্ট টেন্সত থাকে তেতিয়া চেঞ্জ হ'ব আৰু যদি ৰিপৰ্টিং স্পীচটো প্ৰেজেণ্ট বা ফিউচাৰ টেন্সত থাকে তেন্তে আমাৰ যি আমাৰ ইনভাৰ্টেড কমাৰ ভিতৰত বাক্যখিনি সেইখিনি আমাৰ টেন্স চেঞ্জ কৰিবলগীয়া নাই নালাগে চ' ইয়াত হিয়াৰ টু দিয়াৰ হ'ব আৰু ইয়াৰষ্টাৰ ডে' টু দ্যা প্ৰিভিয়াছ ডে' হ'ব গতিকে আমাৰ শুদ্ধ উত্তৰ হ'ব এই নম্বৰ ঠিক আছে বৰ বিশেষ টাইম নলওঁ যিহেতু আমি এটা চেণ্টেঞ্চ কৰিবলৈ গ'লে বহুখিনি কথা জানিবলগীয়া আছে চ' সেইখিনি আমি গোটেইখিনি কৰাৰ মাজে মাজে হৈ যাব বস্তুখিনি যেতিয়া গোটেইখিনি চেণ্টেঞ্চ কৰিম ছ' তিনি নম্বৰ কুৱেশ্যন চাদনা চাইদ টুমি কেন ইউ গ' উইথ মি টু দ্য ষ্টেশ্যন চ' এইবাৰ আহিছে এতিয়া অলপ আগতে আমি দুটা চেণ্টেন্স কৰিলোঁ এছাৰ্টিভ চেণ্টেঞ্চৰ বা নৰ্মেল চেণ্টেঞ্চৰ চ' এতিয়া আমি ইয়াত চাওক আপোনালোকে যদি ইনভাৰ্টাৰ্ড কমাৰ ভিতৰৰ বাক্যখিনি চাই ইয়াত কি হৈ আছে ইণ্টাৰগেটিভ চেণ্টেঞ্চ আহিছে আৰু কেন অকজিলাৰী ভাৱ এটা আহিছে চ' কেন যেতিয়া ফাৰ্ষ্টত আহে যিকোনো অক্জিলিয়াৰী ভাৱ যেতিয়া ফাৰ্ষ্টত আহে তাক আমি ইণ্টাৰিগেটিভ বুলি কওঁ আৰু ইয়াত চাওক আপোনালোকে হাৰ্ড চিন আছে হৰ্ডমাৰ্ক আছে গতিকে এইটো এটা ইণ্টাৰিগেটিভ চেণ্টেঞ্চ হৈ আছে আৰু ইণ্টাৰিগেটিভ চেণ্টেঞ্চ আমি কেনেকৈ কৰিম সেই বিষয়ে জানিব লাগিব চ' ইণ্টাৰিগেটিভ চেণ্টেঞ্চৰ ফৰ্মুলা অলপ ব্যতিক্ৰম আমি ডেট আহে জেনেৰেলি কমা ওৰ্ধ কমা ঠাইত আমি ডেট বহুৱাব লাগে কিন্তু সেই ডেটৰ ঠাইত ইণ্টাৰিগেটিভ চেণ্টেন্স আহিলে আমি ইফ বা ৱেডাৰ ব্যৱহাৰ কৰোঁ কিন্তু যেতিয়া হোৱাট হোৱাই হোৱাইল হেন হাও এইবিলাক আহে ডাব্লিউ এইচ কুৱেশ্যন আহে তেতিয়া আমি তাক কোনো ডেট বা ইফ বা ৱেডাৰ বহাব নাল নালাগে ডাইৰেক্টলি সেই ৱাৰ্ড ডাব্লিউ এছ থকা শব্দটো বহুৱাই দিলেই হ'ল ৱাট বা ৱাই বা ৱাইল এনেকুৱা ধৰণৰ যিবিলাক শব্দ থাকে তাক বহুৱাই দিলেই হ'ল ছ' ইয়াত যিহেতু সেইবিলাক অহা নাই বা ডাব্লিউ এছ কুৱেশ্যন অহা নাই গতিকে ইয়াত আমি ইফ বা ৱেডাৰৰে বাক্যটো কৰিম ছ' ইয়াত বা বাক্যটো জইন কৰিম আমি দুটা যি কমা অৰ্ধকমা আৰু কমা অৰ্ধকমা ন থকা যি পাৰ্ট আছে ৰিপৰ্টিং স্পীচ আৰু ৰিপৰ্টেড স্পীচ এই দুটা আমি কি কৰিম ইফ বা ৱেডাৰৰে সংযোগ কৰিম ছ' প্ৰথমতে চাই লৈছোঁ হি চেইড টুমি এই ছাদনা চেইড টুমি চ' ছাদনা চেইড টুমিৰ ক্ষেত্ৰত আমাৰ কি হ'ব আৰ্চ হ'ব যিহেতু এটা ইণ্টাৰিগেটিভ চেণ্টেঞ্চ মানে সুধিছিল চ' সোধা শব্দ ইংৰাজীত কি কোৱা হয় আক্স বা আৰ্ক্স বা এনকুৱায়াৰ অফ বুলি কোৱা হয় চ' ইয়াতে আমি আৰ্ক নৰ্মেলি ব্যৱহাৰ কৰিছোঁ ছ' ছাদনা আৰ্ট মি তাৰপিছত ইফ আহিব এটা ডেটৰ ঠাইত আগত ডেট আহিছিল এচাৰ্টিভ চেণ্টেন্সত ইণ্টাৰিগেটিভ চেণ্টেন্সত ইফ আহিছে তাৰপিছত কেন ইউ গ' উইথ মি টু দ্য ষ্টেশ্যন এইখিনিত হৈছে আচল কথা এই বাক্যটো যিহেতু ইণ্টাৰিগেটিভত আছে ইয়াক আমি প্ৰথমতে কি কৰিব লাগিব এছ আৰ টিভলৈ মানে চেঞ্জ কৰিব লাগিব এছ আৰ টিভলৈ ৰূপান্তৰ কৰিব লাগিব তাৰপিছতহে আমি ইয়াক কি কৰিব পাৰোঁ বঢ়িয়াকে নেৰেশ্যনটো কৰি দিব পাৰোঁ ইনডাইৰেক্টলি স্পীচলৈ লৈ যাব পাৰোঁ চ' ইয়াত যদি আমি ইয়াক এছ আৰ টিভ চেণ্টেন্সলৈ লৈ যাওঁ বা ইণ্টাৰিগেটিভৰ পৰা এছ আৰ টিভলৈ লৈ যাওঁ তেন্তে কি হ'ব ইউ কেন গ' উইথ মি টু দ্য ষ্টেচন হয়নে নহয় চ' ইয়াত ইউটোক ইউটো কেনেকৈ চেঞ্জ হ'ব ইউটো যিহেতু ছেকেণ্ড পাৰ্চন গতিকে ইউটো মিক্স ধৰি কি হ'ব আই হ'ব ঠিক আছে চ' ইউটো মিক্স ধৰি আই হ'ব গতিকে ইফ ইফৰ পিছত হ'ব আই ঠিক আছে ইফৰ পিছত হ'ল আই তাৰপিছত কেনটো কি হ'ব যিহেতু টেন্স এইফাল এইফালে আমাৰ পাষ্ট টেন্স আছে গতিকে কেনটো জাষ্ট কুট কৰি দিলেই হ'ব কেনটো জাষ্ট কুট কৰি দিলেই হ'ব হৈছে তাৰপিছত গ উইথ মি ছেম থাকিব গ উইথ মি এই মিটো আকৌ চেঞ্জ হ'ব কাৰণ এইটো এটা প্ৰণাউন আহিছে আৰু এই প্ৰণাউনটো আমি কি কৰিব লাগিব মি মানে কাক বুজাইছে মি মানে চাদনাক বুজাইছে গতিকে হাৰ হ'ব আই কুড গ' উইথ হাৰ টু দ্য ষ্টেশ্যন আই কুড গ' উইথ হাৰ টু দ্য ষ্টেশ্যন এনেকুৱা ধৰণৰ হ'ব চ' চাদনা আছ মি ইফ আই কুড গ' উইথ হাৰ টু দ্য ষ্টেশ্যন আছে বি নম্বৰত গতিকে বি নম্বৰ হ'ব শুদ্ধ উত্তৰ অলপ বুজাত হয়তো অসুবিধা হৈছে কাৰণ আমি ইমানবোৰ কথা এটা কুৱেশ্যনত ক'বলগীয়া হৈছে তাৰপিছত ৰাম চেইদ হোৱাই ডু ইউ নট গ হ হম হোৱাই ডু ইউ নট গহ হম এই বাক্যটোতো আমাৰ ইণ্টাৰিগেটিভ চেণ্টেন্স কিন্তু ইয়াত আহিছে হোৱাই চ' আমি জানো ডাব্লিউ এইচ কুৱেশ্যন থাকিলে আমাক আৰু ডেট বা ইফ বা ৱেডাৰৰ প্ৰয়োজন নহয় ডাইৰেক্টলি সেইটোকেদি আমি কৰিব পাৰোঁ চ' ইয়াত যিহেতু ইণ্টাৰিগেটিভ চেণ্টেন্স গতিকে আক্সট ভাৱ ব্যৱহাৰ হ'ব গতিকে ৰাম আক্স ৰাম আছ তাৰপিছত হোৱাই হোৱাই আহিব হৈছে হোৱাই হোৱাই আহিব তাৰপিছত ডু ইউ নট গ হ হম চ' এইটো এটা ইণ্টাৰগেটিভ চেণ্টেঞ্চ হৈ আছে এইখিনি হোৱাইটো যদি আমি বাদ দিওঁ তথাপিও হৈ আছে চ' ইয়াত আমি এইটো প্ৰথমতে মানে চিধা কৰি ল'ব লাগে বা এচাৰ্টিভ কৰিব লাগে চ' এছাৰ্টিভ কৰিবলৈ আমি জাষ্ট ডুটো উঠাই দিম দুহিত দাসৰ যেতিয়া সহায় লোৱা হয় ডোটো উঠাই দিলেই এইটো ইণ্টাৰিগেটিভ কি কয় এচাৰ্টিভ চেণ্টেঞ্চ হৈ যায় চ' ইউ নট গ হম ধৰি লওক এই বাক্যটো চ' ইউ নৰ্থ গমৰ ঠাইত আমি ইউ মানে কি বুজায় ইউ মানে জেনেৰেলি আই বুজায় গতিকে মানে ৰিপৰ্টে যেতিয়া ইনডাইৰেক্ট স্পীচলৈ লৈ যোৱা হয় গতিকে ইউৰ ঠাইত আমি আই ব্যৱহাৰ কৰিলোঁ ঠিক আছে ইঅৰ ঠাইত আমি আই ব্যৱহাৰ কৰিলোঁ আৰু এতিয়া যিহেতু টেন্সটো এইফালে আছিল প্ৰেজেণ্ট টেঞ্চ গতিকে এইফালে আছিল পাষ্ট টেঞ্চ চ' পাষ্ট টেন্সৰ পৰা প্ৰেজেণ্ট টেঞ্চ হ'লে এইটো আকৌ হৈ যাব পা পাষ্ট ইণ্ডিফিনিট টেন্স চ' ইয়াত আই কি হ'ব ডিড নট হ'ব কাৰণ নট আহিছে গতিকে আমি অগ্জিলিয়াৰী ভাব এটা আনিহে তাক নটৰ লগত ব্যৱহাৰ কৰিহে আমি তাক চেন্টেঞ্চটো কৰিব পাৰোঁ ছ' আই ডিড নট গ' হ'ম ছ' এই ক্ষেত্ৰত আমাৰ অপশ্যন হ'ব শুদ্ধ অপশ্যন হ'ব কোনটো এ নম্বৰ ৰাম আৱাই আই ডিড নট গ' হোম ছ' ইয়াত কিন্তু ইফ বা ৱেডাৰ নাহে এইটো এইটো কথা ইম্পৰ্টেণ্ট আছে কাৰণ ডব্লিউ এচ কুৱেশ্যন আহিলে আমি তাক দি সেই শব্দটোকে দি বাক্য দুটাক আমি জইন কৰি দিলেই হ'ল তাৰপিছত হি চেইড টু হাৰ গ এৱে ফ্ৰম হিয়েৰ এট ওৱান্স ছ' সেই বাক্যটোত জেনেৰেলি কি হৈ আছে গ প্ৰথমতে আহিছে চাওক ইনভাৰ্টেড কমোৱাৰ ভিতৰত যদি আপোনালোকে চাই ইয়াত গ ভাবটো প্ৰথমতে আহিছে আৰু যিহেতু প্ৰথমতে ভাৰ আহিলে এইটো ইম্পেৰেটিভ চেণ্টেঞ্চ বুলি আমি ক'ব পাৰোঁ চ' ইম্পাৰেটিভ চেণ্টেঞ্চৰ ক্ষেত্ৰতো আমাৰ কিছু পৰিমাণে ফৰ্মুলাটো সাল সলনি হয় চ' ইম্পাৰেটিভ চেণ্টেঞ্চৰ ক্ষেত্ৰত আমি জাষ্ট বাক্যটো যেতিয়া আমাক জইন কৰিবলগীয়া হয় ইয়াত যেতিয়া আমি কমা অৰ্ধ কমা উঠাই দিওঁ তেতিয়া জাষ্ট টু ব্যৱহাৰ কৰিলেই হ'ল ডেট ইফ বা ৱেডাৰ নানি তাৰ ঠাইত আমি টু ব্যৱহাৰ কৰিলে বাক্যটো আমি দুটা একেলগ কৰিব পাৰোঁ ছ' ইয়াত হি চাইড টু হাৰ যিহেতু ইয়াত কি বুজাইছে গ এৱে ফ্ৰম হিয়াৰ এডান্স তাৰমানে ইয়াৰ পৰা মানে ইয়াৰ পৰা যোৱা এবাৰ হ'লেও ইয়াৰ পৰা যোৱা এনেকুৱা ধৰণৰ কথা কৈছে গতিকে ইয়াত কি বুজাইছে অৰ্ডাৰ বুজাইছে চ' গতিকে হি চাইড টু হাৰৰ ক্ষেত্ৰত হ'ব হি অৰ্ডাৰ টাৰ ছ' সি অৰ্ডাৰড হাৰ হ'ল টু টু উঠি গ'ল তাৰপিছত এটা টু আহিব ইয়াত সি অৰ্ডাৰড হাৰ টু গ এৱে ফ্ৰম দিয়াৰ এট ৱান্স ছ' গৱে ফ্ৰম হিয়াৰ এই হিয়াৰটো দিয়াৰ হ'ব আৰু গ' এৱে ফ্ৰম কিন্তু চাঞ্চটো ইয়াত চেঞ্জ নহয় কাৰণ যেতিয়া আমি টু ব্যৱহাৰ কৰোঁ এই ক্ষেত্ৰত অলপ মানে সুবিধা আছে আমাৰ কাৰণ যেতিয়া ইম্পেৰেটিভ চেণ্টেঞ্চ হয় তেতিয়া আমি জেনেৰেলি টেন্সটো চেঞ্জ কৰিবলগীয়া নহয় যেতিয়া আমি টু দি কৰোঁ মানে টু ভা টু শব্দটো আমি দি যেতিয়া যোগ কৰোঁ বাক্য দুটাক চ' ইয়াত আমি যদি টু ব্যৱহাৰ কৰোঁ তেতিয়া আমাৰ এই বাক্যখিনি আমাৰ চেঞ্জ কৰিবলগীয়া নাই একচেপ্ট আমাৰ যিবিলাক শব্দ আছে ছাপ'জ টু মোৰো থাকিলে দ্য নেক্সট ডে' হ'ব এনেকুৱা ধৰণৰবিলাক চেঞ্জ হ'ব বাকী টেঞ্চটো আমাৰ চেঞ্জ নহয় বা ছাবজেক্ট ওৱেক্ট যদি আই মি এনেকুৱা ধৰণৰ থাকে এইবিলাক চেঞ্জ হ'ব ছ' টু গ' এৱে ফ্ৰম হিয়াৰ টু দিয়াৰ হ'ব এট ৱান্স এট ওৱান্স হ'ব বাকীখিনি আমাৰ ঠিকেই থাকিব ছ' ইয়াত আৰু ইয়াত এটা ৱাৰ্ড চিনটো ভুলকৈ আহিছে এইটো নালাগে ইয়াত ইনভাৰ্টেড কমাই আছে চ' হি চেইড টু হাৰ হি অৰ্ডাৰ হাৰ টু গ' এৱে ফ্ৰম হিয়াৰ নহয় দিয়াৰ হ'ব এট ৱান্স এইখিনি হ'ব শুদ্ধ চ' শুদ্ধ অপশ্যনটো হ'ব আমাৰ বি নম্বৰ ছ' ইম্পাৰিটিভ চেণ্টেঞ্চৰ ক্ষেত্ৰত কিছু সুবিধা আছে কিন্তু তাৰপিছত ছয় নম্বৰ দ্য স্পেক্টেটৰ ছেইট ব্ৰেভঅ' ৱেল ডান চ' এই ক্ষেত্ৰত এইটো কি চেণ্টেন্স এইটো এটা এক্সপ্লেমেটৰী চেণ্টেঞ্চ বুলি ক'ব পাৰে আপোনালোকে আৰু এক্সপ্লেমেটেৰী চেণ্টেঞ্চৰ ক্ষেত্ৰত ইয়াত চাওক এক্সপ্লেমেটেৰী চেণ্টেঞ্চৰ মানে আমি কেনেকৈ ধৰিব পাৰোঁ এইটো এটা এক্সপ্লেমেটেৰী চেণ্টেন্স মানে আপোনালোকে নৰ্মেলি ক'ব পাৰে এইটো মানে হাল্লাৰ চেণ্টেন্স মানে হাল্লা কৰা যেনেকুৱা আপোনালোকে যদি কোনোবা এটা মেথ জিকিছে বা কোনোবা এটা বস্তু পাইছে আৰু পাই কি কৰিছে মানে একেবাৰে চিঞৰি উঠিছে চ' এনে চিঞৰি উঠাত কেতিয়াবা কেতিয়াবা কিছুমান শব্দ কয় অ' আই এনেকুৱা ধৰণৰ অসমীয়াত যেনেকুৱা ধৰণৰ কিছুমান শব্দ অট'মেটিকেলি মুখৰ পৰা ওলাই যায় যেতিয়া আপোনালোকে খুব ফূৰ্তিত থাকে বা খুব দুখত থাকে উখ এনেকুৱা ধৰণৰ শব্দ থাকে নে নাই মানে যেতিয়া আমি দুখ পাওঁ উফ বুলি কওঁ বা যেতিয়া আমি হাহু কেনে মানে কিছুমান শব্দ আমাৰ অট'মেটিকেলি মুখৰ পৰা ওলাই যায় আৰু এই শব্দবোৰকে জেনেৰেলি আমি এই শব্দবোৰ যিবিলাক চেণ্টেন্সত থাকে বা যেতিয়া কোৱা হয় তাক আমি এক্সপ্লেনেটৰী চেণ্টেঞ্চ বুলি ধৰি ল'ব পাৰোঁ ছ' ইয়াত ইয়াত চাওক এই ব্ৰেভ শব্দটো আমি ইংৰাজী ভাষাত ব্ৰেভ শব্দটো মানে ছাবাইজ বুলি ক'ব পাৰি আপোনালোকে ছাবাছ এনেকুৱা ধৰণৰ শব্দ এটা যিটো যিটো অট'মেটিকেলি ওলাই যায় যেতিয়া এটা মানুহে ভাল কাম কৰে তেতিয়া তাক কি কোৱা হয় চাব্ব ৱেলান বেটা এনেকুৱা ধৰণৰ কোৱা হয়নে নহয় চ' ইয়াত এই ব্ৰেভু শব্দটো তেনেকুৱা ধৰণৰ বাবেই ব্যৱহাৰ কৰা হৈছে চ' যাৰ কাৰণে এইটো এটা এক্সক্লেমেটৰী চেণ্টেন্স বুলি আমি ধৰি লৈ বাক্যটো কৰিব লাগিব আৰু এক্সক্লেমেটৰী চেণ্টেন্সৰ ক্ষেত্ৰত আমি কি কৰিব লাগে জেনেৰেলি কি হয় এক্সক্লেইম উইথ ৱাণ্ডাৰ এক্সক্লেইম উইথ চৰ' এক্সক্লেইম উইথ জয় এনেকুৱা ধৰণৰ ব্যৱহাৰ কৰা হয় বা কেতিয়াবা যেতিয়া মানে খুব ফূৰ্তিত মানে ই কৰা হয় বা তেওঁলোকক চাব্বাইচি দিয়া হয় চাব্বাচি দিয়া হয় তেতিয়া এপ্লাউড এড ব্যৱহাৰ কৰা হয় এপ্লাউড ভাৰ্ভ ব্যৱহাৰ কৰা হয় চ' ইয়াত যিহেতু চাব্বাচি দিয়াৰ কথাই কোৱা হৈছে যে আপোনালোকে খুব ভাল কাম কৰিছে ৱেল ডান চ' ব্ৰেভ এনেকুৱা ধৰণৰ চাব্বাইচ মানে এই এনেকুৱা ধৰণৰ ক্ষেত্ৰত আমি এপ্লাউড ভাৰ্ভটো ব্যৱহাৰ কৰিব পাৰোঁ চ' ইয়াত এপ্লাউড ভাৰ্ভ ব্যৱহাৰ কৰি কৰিব লাগিব চ' দ্য স্পেকটেটাৰ্ছ এপ্লাউড এট ডেম ইয়াত যিহেতু ৱেলডান ব্ৰেভ ৱেলডান মানে ইয়াত দ্য স্পেক্টেটাৰ্ছ মানে দৰ্শকসকলে চ' দৰ্শকসকলে যিহেতু কি কৈছিল তাৰমানে অট'মেটিকেলি এইটো এটা খেল প্ৰসংগতে বুজাইছে যে প্লেয়াৰসকলক কৈছিল আৰু তেওঁলোকক মানে কি কৰিছিল চাব্বাচি দি কৈছিল প্ৰশংসা কৰি কৈছিল যে ব্ৰেভ ৱেলডান মানে আপোনালোকে খুব ভাল কৰিছে মানে খুব ভাল খেল দেখুৱাইছে বা খুব ভাল কৰিছে চ' ইয়াত দ্য স্পেকটেটাৰ্ছ এ ক্লাউডেড ডেম তেওঁলোকক কি কৰিছে চাব বাচি দিছে যিহেতু তেওঁলোকক দিছে গতিকে ডেম শব্দটো আমি এক্সট্ৰাকৈ এটা আনিবলগীয়া হৈছে এই বাক্যবোৰ কিন্তু কিছু জটিল ধৰণৰ তাৰপিছত কি কৈ তেওঁলোকক চাব বাচি দিছে সেইটো এতিয়া ক'ব লাগে চেয়িং ডেট ইয়াত চেয়িং ডেট আনিব লাগিব কি কৈ দিছে যে চেয়িং ডেট তেওঁলোকে এইটো কৈ চাব বাচি দিছে যে দেড দে হেড ডান ৱেল দে হেড ডান ৱেল এই দেহ শব্দটোও নতুনকৈ আনিবলগীয়া হৈছে ব্ৰেভ কিন্তু কাটি যাব ব্ৰেভ আৰু এতিয়া নাথাকে এইটো ডাইৰেক্ট স্পীচতহে থাকিব চ' দে হেড ডান ৱেল কাৰণ এইটো এটা পাষ্ট ইণ্ডিফিনিট টেন্স হিচাপে আমি ধৰিব লাগিব আৰু এইটো আমি পাষ্ট ইণ্ডিফিনিট টেন্সৰ পৰা আমি পাষ্ট পাৰফেক্ট টেঞ্চ কৰিব লাগিব ছ এনেকুৱাকৈ এক্স ক্লেইমিটাৰী চেণ্টেন্সবোৰ ক'লা হয় কিন্তু কেতিয়াবা ইয়াত ইয়াত চাব্বাচি বুজাইছে কাৰণেহে এপ্লাউডেড আহিছে জেনেৰেলি এক্স ক্লেইম উইথ জয় যদি ফূৰ্তিত আপুনি চিঞৰি উঠিছে তেনেহ'লে এক্স ক্লেইম উইথ জয় হ'ব যদি আপুনি আচৰিত খাই চিঞৰি উঠিছে এক্স ক্লেইম উইথ ৱাণ্ডাৰ হ'ব যদি আপুনি দুখত চিঞৰি উঠিছে তেনেহ'লে আপোনালোকৰ হ'ব এক্স ক্লেইম উইথ স্বৰ ঠিক আছে এনেকুৱা ধৰণৰ হ'ব পাৰে বা যদি আপুনি কান্দি উঠিছে তেনেহ'লে এক্সক্লেইম উইথ ক্ৰাই এনেকুৱা ধৰণৰ হ'ব পাৰে চ' ঠিক আছে চ' এই ক্ষেত্ৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ এ তাৰপিছত সাত নম্বৰ হিছেইট লেটাছ ৱেইট ফৰ আৱাৰ ফ্ৰেণ্ডছ চ' এই বাক্যটোত কি হৈছে লেটাষ্ট ৱেইট ফৰ আৱাৰ ফ্ৰেণ্ডছ এইটো আমি কেনেকুৱাকৈ কৰিম চ' এই লেট থকা বাক্যবোৰত আমি কি হয় লেট মানে কি যে আমি যোৱা উচিত আমি এইটো কৰা উচিত এইটো কৰিব লাগে এনেকুৱা ধৰণৰ অৰ্থ বুজায় বা বলা আমি এইটো কৰোঁ বলা আমি এইটো ব'লা আমি ইয়াত যাওঁ ব'লা আমি তাত যাওঁ এনেকুৱা ধৰণৰ লেটাষ্ট মানে এইটোৱে বুজায় ছ' ইয়াত এই ধৰণৰ বাক্যবোৰক আমি কি কৰিব লাগে জেনেৰেলি উই শ্বুট দে শ্বুট এনেকুৱা ধৰণৰ কৰি কৰিব লাগে বাক্যটো ছ' ইয়াত হি চেইট তেওঁলোকে কৈছিল লেটাছ ৱেইট ফৰ আৱাৰ ফ্ৰেণ্ডছ হি চেইট মানে তেওঁক কৈছিল লেটাছ ৱেইট ফৰ আৱাৰ ফ্ৰেণ্ডছ মানে বোলে আমি আমাৰ বন্ধু বান্ধৱীৰ বাবে অলপ অপেক্ষা কৰোঁ ছ' এইটো কি নৰ্মেলি কৈছিল বেগ ক'তো গতিকে এই ক্ষেত্ৰত আৰু অৰ্ডাৰ ৰিকুৱেষ্ট হাবি জাবি এনেকুৱা ধৰণৰ ব্যৱহাৰ কৰিব নালাগে জাষ্ট হি চেইট ছ' হি চেইট তাৰপিছত কি আহিব ডেট আহিব এটা ছ' হি চেইট ডেট কি কৰিব লাগে যে লেটাষ্ট ৱেইট ফৰ আৱাৰ ফ্ৰেণ্ডছ কি কৰিব লাগে যে তেওঁলোকে কিছু ৱেইট কৰিব লাগে কাৰ বাবে তেওঁলোকৰ ফ্ৰেণ্ডৰ বাবে ছ' ইয়াত হি চেইট ডেট চি নাম্বাৰটো চাব আপোনালোকে হি চেট দেট দে শ্বুড ৱেইট ফৰ দেৰ ফ্ৰেণ্ডছ চ' এই দে আহিব আৰু দেৰ আহিব বাকী একো নাই আমি লেটা চাওক আমি কি কৰি কিহৰে চেঞ্জ কৰিব লাগে শ্বুডৰে শ্বুড বাৰুদৰে যে আমি তেওঁলোকে কি কৰিব লাগে দে শ্বুড ৱেইট ফৰ টাইম ৱেইট দে তেওঁলোকে অপেক্ষা কৰিব লাগে কাৰ বাবে ফৰ ডেৰ ফ্ৰেণ্ডছ ইয়াত আৱাৰ ফ্ৰেণ্ডছ আছে এইটো কিন্তু দেৰ ফ্ৰেণ্ডছ হৈ যাব কাৰণ ইয়াত সি আছে চ' ইয়াত আৱাৰ ফ্ৰেণ্ডছটো ডেৰ ফ্ৰেণ্ডছ হৈ যাব আৰু ডেটো এটা এক্সট্ৰাকৈ আহি যাব এই আঁচৰ বিপৰীতে ঠিক আছে এই আঁচটো ছাবজেক্টক হিট ধৰি ইয়াত দে আনিব আৰু আৱাৰ টু ইয়াত দেৰ হৈ যাব গতিকে ডে শ্বুড ৱেইট ফৰ দেৰ ফ্ৰেণ্ডছ চ' চি নম্বৰ হ'ব চৈধ্য উত্তৰ বহুত সময় গ'ল বিছ মিনিটমান হৈ গ'ল কিন্তু আমি মাত্ৰ সাতটা কুৱেশ্যন এতিয়ালৈকে আলোচনা কৰা নাই চ' তাৰপিছত আহিছে আন এইটি চেণ্টেঞ্চ চি চেইট হাও বিউটিফুল দ্য ৰ'জ ইজ চ' এইটো এটা এইটো আমি কি কৰোঁ ভাৱবোধক বাক্য বুলি ক'ব পাৰোঁ ছ' এই হাও বিউটিফুল দ্য ৰ'জ ইজ হাও বিউটিফুল দ্য লেডিজ বা হাও বিউটিফুল দ্য গাৰ্ল ইজ এনেকুৱা ধৰণৰ যিবিলাক বাক্য এইবিলাক কি মানে ভাৱবোধক মানে আচৰিত খাই কোৱা বাক্য মানে কিমান যে সুন্দৰ এই বিল্ডিংটো কিমান যে সুন্দৰ এই ছোৱালীটো এনেকুৱা ধৰণৰ যিবিলাক বাক্য এনেকুৱা ধৰণৰ বাক্যবোৰক আমি কি কৰোঁ ৱাণ্ডাৰিং বাক্য বুলি ক'ব পাৰোঁ যে আচৰিত মানে আচৰিত খাই জীৱ আমি কওঁ চ' এই ক্ষেত্ৰত আমি কি ব্যৱহাৰ কৰিব পাৰোঁ এক্স ক্লেইম উইথ ৱাণ্ডাৰ এক্স ক্লেইম উইথ ৱাণ্ডাৰ মই আগতে কৈ আহিছোঁ ছ' ডেট চি এক্স ক্লেইম উইথ ৱাণ্ডাৰ চেইডৰ সলনি হ'ব চি এক্স ক্লেইম উইথ ৱান্ডাৰ তাৰপিছত হাউ বিউটিফুল দ্য ৰজ ইজ এই ক্ষেত্ৰত আমি হাও টু আকৌ আনিব নালাগে কিন্তু এই ক্ষেত্ৰত হাউ টু আনিব নালাগে হাউ টু নানি আমি ডাইৰেক্টলি কি ক'ব পাৰোঁ এই হাউ বিউটিফুল দ্য ৰজ ইজ মানে কি বুজাইছে যে ৰজটো খুব সুন্দৰ যাৰ কাৰণে যিহেতু খুব সুন্দৰ বুজাইছে গতিকে শ্বি এক্সপ্লেইন উইথ ৱাণ্ডাৰ দেট দ্য ৰজ ইজ ভেৰী বিউটিফুল কিন্তু ইয়াত যিহেতু ৰজ ইজ আছে এইটো প্ৰেজেণ্ট ইণ্ডিফিনিট হৈ আছে আমাক কি কৰিব লাগে পাঁচ ইণ্ডিফিনিট কৰিব লাগে আৰু নে এইফালে আছে পাঁচ ইণ্ডিফিনিট চ' দ্য ৰজ ইজ ভেৰি বিউটিফুলৰ ঠাইত আমি দ্য ৰজ ৱাজ ভেৰি বিউটিফুল হ'ব কাৰণ এইটো আমি টেন্সটো চেঞ্জ কৰিব লাগিব এইফালে যিহেতু পাষ্ট টেন্স আছে যদি প্ৰেজেণ্ট বা ফিউচাৰ থাকিলে হয় এইফালে গতিকে আমি তাক চেঞ্জ কৰিব নালাগিল হয় কিন্তু এতিয়া চেঞ্জ কৰিব লগা হৈছে কাৰণ পাষ্ট ইনডিফিনিট টেন্স আছে আমাৰ ৰিপৰ্টিং স্পীচটো চ' ৰিপৰ্টেড স্পীচটো পাষ্ট ইনডিফিনিটলৈ গুচি যাব কাৰণ প্ৰেজেণ্ট আছে তাৰপিছত আমি এই বাক্যটোত এক্সকলেম উইথ ৱাণ্ডাৰ বুলি ব্যৱহাৰ কৰিব লাগিব যিটো ভাৰ্বৰ সলনি আমি ব্যৱহাৰ কৰোঁ এইখিনি কথা মনত ৰাখিলেই হ'ল আৰু হাও বিউটিফুল দ্য ৰজ ইছৰ আমি অৰ্থহে ব্যৱহাৰ কৰিব লাগে এইটো কি বুজাইছে হাউ বিউটিফুল হাও বিউটিফুল ব্যৱহাৰ কৰিব নালাগে আমাক জাষ্ট ব্যৱহাৰ কৰিব লাগে ইয়াত মেইনলি কি কোৱা হৈছে ইয়াত মেইনলি কি কোৱা হৈছে যে ৰছখন গোলাপটো বৰ সুন্দৰ আছিল বহুত সুন্দৰ আছিল গতিকে ইয়াত বহুত সুন্দৰ অৰ্থটো ব্যৱহাৰ কৰিলেই হ'ল বাকী যি হাও বিউটিফুল বা হাও শব্দটোৰ অৰ্থ অলৰেডি এছক্লেইম উইথ ৱাণ্ডাৰত গুচি গৈছে যে তেওঁলোকে আচৰিত খাই বাক্যটো কৈছিল তাৰপিছত ন নম্বৰ হাই ছেইড টু হাৰ হুৱেন ইট গেটছ ডাৰ্ক লাইট দ্য লেম্প চ' এই বাক্যটোত কি হৈছে ৱেন ইট গেট ডাৰ্ক লাইট দ্য লেম্প এই বাক্যটোত দুটা চেণ্টেঞ্চ আছে কমেডী আছে হয়নে নহয় ইয়াত এটা আছে আমাৰ লাইট দ্য লেম এটা ইম্পেৰেটিভ চেণ্টেঞ্চ আৰু এটা আছে আমাৰ জেনেৰেল কি এছ আৰটিভ চেণ্টেঞ্চ ছ' দুটাই একেলগে এটাই বাক্য ইয়াত আমি দুটা ক'ব নোৱাৰোঁ ইয়াক চ' এই বাক্যটোত দুটা বাক্য আমি ধৰি ল'ব লাগিব যে ইয়াত কি হৈ আছে আমি যদিও বাক্যটো এটা কিন্তু দুটা ভাৰ্ভ আছে আৰু দুটা ভাৰ্বৰ ঠাইত ইয়াত এটা অৰ্ডাৰ বুজাইছে আৰু এটা তাৰ লগত সংযোগিত হৈ আছে যে যেতিয়া কি হ'ব যেতিয়া আন্ধাৰ হ'ব তেতিয়া মানে লাইটটো জ্বলাই দিবা বা লেম্পটো জ্বলাই দিবা চ' আই চেইড টু হাৰ ছু কি হ'ব আই টল্ড হাৰ ব্যৱহাৰ কৰিলেই হ'ল জাষ্ট আই টল্ড হাৰ বা আই অৰ্ডাৰ হাৰ কিন্তু ইয়াত জেনেৰেলি যিহেতু আই চাইড টু হাৰ কৈছে গতিকে ইয়াত অৰ্ডাৰ বজোৱা নাই আই টল্ড হাৰ ব্যৱহাৰ কৰিলেই হ'ল ছ' হুৱেন ইট গেট ডাৰ্ক লাইট দালেম চ' ইয়াত আমি দুই ধৰণে ইয়াক কৰিব পাৰোঁ এটা হ'ল প্ৰথম যিটো হুৱেন ইট গেট ডাৰ্কছ এইটো দি কৰিব পাৰোঁ বা লাইট দালেম ইম্পেৰেটিভ চেণ্টেঞ্চ হিচাপে কৰিব পাৰোঁ ছ' যদি ইম্পাৰেটিভ হিচাপে কৰোঁ তেন্তে হ'লে ডাইৰেক্টটো ব্যৱহাৰ কৰিলেই হ'ল যে আই টল্ড হাৰ টু লাইট দালেম হুৱেন ইট গেট ডাৰ্কৰ সলনি গড ডাৰ্ক হ'ব কাৰণ পাষ্ট ইণ্ডিফিনিট টেঞ্চলৈ গুচি আহিব যেতিয়া প্ৰেজেণ্টৰ পৰা আমি ৰিপৰ্ট কি কয় ইণ্ডাইৰেক্ট স্পীচলৈ লওঁ তাৰপিছত আমাৰ যিটো বি নাম্বাৰ এইটোও সদ্য হ'ব কাৰণ যিহেতু হুৱেন আছে ইয়াত আমি বেক্যটো কিন্তু ইণ্টাৰিগেটিভ নহয় দেই ইণ্টাৰেগেটিভ হ'লে হোৱাৰচিন আহিব ইণ্টাৰেগেটিভ নহয় গতিকে আমি ইণ্টাৰিগেটিভ হিচাপে কৰিব নালাগে ইয়াত আমি এছ আৰ টি হিচাপে কৰিব লাগে গতিকে বি নাম্বাৰ যদি আপোনালোকে কৰে চ' আই টল্ড হাৰ যদি হুৱেন ইট গেট ডাৰ্কছ এইটো লৈ কৰে লাইট দ্য লেম্প বাদ দিয়ে চ' আই টল্ড হাৰ দেট ৱেন ইট গড ডাৰ্কছ শ্বি শ্বুট লাইট দ্য লেম্প চ' ইয়াত এই লাইট দ্য লেম্পক আমি শ্বি শ্বুটভাৱে ব্যৱহাৰ কৰিব লাগে চ' ইয়াত আপোনালোকে সহজভাৱে যদি কৰিব বিচাৰে ইম্পেৰেটিভ হিচাপত কৰিব এনেকুৱা ধৰণৰ বাক্যবোৰ যে সি আই টল্ড হাৰ টু লাইট দ্য লেম্পেন ইট গড ডাৰ্ক চ' এই গেট ডাৰ্কটো যিহেতু প্ৰেজেণ্ট হৈ আছে আমি পাষ্ট কৰিব লাগে চি ঠিক আছে এ নাম্বাৰৰ সুধ্য বি নাম্বাৰৰ সুধ্য বাকী চি নাম্বাৰ হ'ব অঁ ছ' আজিৰ এই ভিডিঅ'টো ইমানতে সামৰি ন মাৰিছোঁ বহুত টাইম গ'ল গুচি গ'ল ছ' আশা ৰাখিছোঁ আপোনালোক সকলোৱে যিখিনি কুৱেশ্যন আলোচনা কৰিলে এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ আহিলে নিশ্চয়কৈ কৰিব পাৰিব কেনেকুৱা ধৰণে কৰা হয় কি কি চেঞ্জ হয় চ' নিশ্চয়কৈ কিছু নহয় কিছু আপোনালোকে বুজি পাইছে ইয়াৰ পৰা ত' ধন্যবাদ থাকিল আপোনালোক সকলোকলৈ আৰু আজি আমাৰ নেৰেশ্যনৰ ওপৰত কুইজ হ'ব নিশ্চয়কৈ টেলিগ্ৰাম গ্ৰুপত আপোনালোকে তাতে জইন কৰি ল'ব পাৰে ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব ধন্যবাদ দৰ্শকসকল